Hello everyone, part 1 video to hokolage swagatam janaisu jot aji ami etu sam je Tezpur University B.Tech course babe jitu amar merit list khokona hoyse aji October tarike hitu kene ko ami eta alaman sailam apnake video to hokolale share koi dibo je hokola apnake sini pai aro nijeo laster loge sabo yet apnake ki koribole prothomote Tezpur University boli Google ot type kori prothom jitu link thakibo tar apnake click kori lobo tar bisot apnaloke ekhon page dekha pabo tar bisot news notification ami click kori Click করা পিছত 1 অক্টোবর মানে আজি তারিখে যেটো আপোনাৰ প্ৰভিজনাল মেৰিট লিষ্ট এণ্ড ওয়েট লিষ্ট আছে ইয়াত ক্লিক কৰি দিয়া হোৱাৰ পিছত ইয়াত আপোনাকে দেখিব এইটো যেটো মেৰিট লিষ্ট অলপমান জুম কৰি দিছো আৰু মেৰিট লিষ্ট পিডব্লিউডি কেটাগৰি ষ্টুডেণ্টৰ বাবে এইখন আৰু মেৰিট লিষ্ট ওপেন কেটাগৰি ষ্টুডেণ্টৰ বাবে এইখন মানে ইয়াত আপোনাৰ সব থাকিব জেনেৰেল ওবিসি সব থাকিব মানে ওপেন মানে অকল ওপেন কেটাগৰি বুলি কোৱা নাই মানে তাৰ পিছত ইয়াত তেওঁলোকে প্ৰথমতে চান্স দিয়া যাব যে তেওঁলোকে নিজৰ উইলিংনেছ দিব লাগিব আৰু যদি তেওঁলোকে উইলিংনেছ দিয়াৰ হোৱাৰ পিছত যদি কেৰামান সিট ভেকেন্ট ৰৈ যায় তেন্তে সেকেন্ড লিষ্ট ওলা যাব এটা প্ৰথমতে কব লাগিলে ইটো আমাৰ প্ৰথম লিষ্ট লিষ্ট 1 আৰু ইটো পিডব্লিউডি কেটাগৰি ষ্টুডেণ্ট হবে লিষ্ট 1 ইয়াত কাৰ কাৰ নাম আছে কোনোবা যদি ভিডিওটো চাইছে তেন্তে আমাক কমেন্টত কব পাৰে আৰু সকলোকে অভিনন্দন আপোনালোকে সকলোৱে এখন ভাল ইউনিভাৰ্সিটি পঢ়িব চান্স পাইছে আপোনালোকে নিজৰ কেৰিয়াৰটো কন্টিনিউ কৰি লব পাৰিব ইয়াত টেষ্ট ইউনিভাৰ্সিটি বিটেকত ওকে তাৰ পিছত ইয়াত আপোনালোকে চাব পাৰে কাৰ কাৰ নাম আহিছে এটো হল আমাৰ মেৰিট লিষ্ট তাৰ পিছত Provisional list for admission to the B.Tech programs. অলপমান নিয়ম নীতি কথা কোৱা আছে ইয়াত কি কি মানে চলিব লাগিব যে এটা যিসকল নাম আহিলে ফার্স্ট লিষ্টত তেওঁলোকৰ কাৰণে কি হ'ব ফার্স্ট ৰাউণ্ড অফ কাউন্সেলিং ওপেন আৰু পিডব্লিউডি ষ্টুডেণ্টৰ বাবে কোনদিনাখন হ'ব 7 আৰু 10 সৰি 7 অক্টোবৰ তাৰিখে সেকেন্ড ৰাউণ্ড অফ কাউন্সেলিং ওবিসি এনচিল আৰু ইডব্লিউডি কেটাগৰি ষ্টুডেণ্টৰ কাৰণে ইডব্লিউএস তেওঁলোকৰ হ'ব 9 অক্টোবৰ তাৰিখে আৰু থার্ড ৰাউণ্ড অফ কাউন্সেলিং হ'ব এছচি এছটি ষ্টুডেণ্টৰ বাবে 12 অক্টোবৰ তাৰিখে এটা কি কৰিব লাগিব অলপমান আমি পঢ়ি দিছো জলদি জলদি কি কৰিব লাগিব মানে লগইন কৰিব লাগিব লগইন আৰু পাছৱৰ্ড কোড টাইপ কৰি নিজৰ পৰ্টেলটো খুলি ল'ব লাগিব তাৰ পিছত যিখন আন্ডাৰটেকিং ফৰ্ম বি ফৰ্মেট বি আছে ফৰ্মেট বি তাত তেওঁলোকে কি কৰিব লাগিব এখন ফিল আপ কৰিব লাগিব হয়তো প্ৰিণ্টাৰখন ওলাই নাম চাম লিখি আকৌ স্কেন কৰি আপলোড কৰিব লাগিব নিজৰ পৰ্টেলত তাৰ পিছত যদি কোনোবা কাৰোবাৰ তাৰ যদি এছচি এছটি চাৰ্টিফিকেট আছে কোনোবা যদি হিটো কেটাগৰি ষ্টুডেণ্ট থাকে তেন্তে তেওঁলোকে নিজৰ এইবোৰ কেটাগৰি চাৰ্টিফিকেট দিব লাগিব আৰু সেই যিখন আণ্ডাৰটেকিং তাত গেণ্টিৰেছ আৰু গাৰ্জেনৰ চিগনেচাৰ থাকিব লাগিব লগতে পি আৰ চিখন থাকিব লাগিব নেক্সট কি কৈছে এটা ডকুমেণ্ট উইল বি ভেৰিফাইড বাই দ্য ইউনিভাৰ্চিটি আকৌ চেম কথা ইউনিভাৰ্চিটি ভেৰিফাই কৰিব আৰু সেই যিটো কাউন্সেলিং এণ্ড ৱেইট এণ্ড উইল বি আক্স টু এটেণ্ড অনলাইন কাউন্সেলিং এজ পাৰ দ্য স্পেচিফাইড ডেট কাউন্সেলিংৰ কাৰণে বহিব লাগিব ষ্টুডেণ্টসকলে আৰু কাউন্সেলিং হ'ব গুগল মিটত মানে গুগল মিটত ভিডিঅ' কলিং এনেকুৱা টাইপৰ কাউন্সেলিং হ'ব ষ্টুডেণ্টসকলে বহিব লাগিব এই ডেটৰ অনুযায়ী এতিয়া এই যিটো লিংক এছ এম এছ আৰু ইমেইল যোগে কেণ্ডিডেটক দিয়া যাব দ্য কেণ্ডিডেটছ আৰ এণ্ড কনচাৰ্ণ পেৰেণ্টছ আৰ ৰিকুৱেষ্টেড টু ভিজিট দ্য ইউনিভাৰ্চিটি ৱেবছাইট ফ্ৰিকুৱেণ্টলি মানে এইটো যিটো আমি সকলোৱে কৈ থাকোঁ যে এইকেইদিন বহুত ইম্পৰ্টেণ্ট ডেট কাৰণ এইকেইদিন বহুত কিবা কিবি কোৰ্চৰ কাৰণে ওলাই আছে মেৰিট লিষ্ট আপোনালোকে সকলোৱে ফ্ৰিকুৱেণ্টলি চাই থাকিব লাগিব ডিউৰিং কাউন্সেলিং দ্য কেণ্ডিডেটছ উইল বি এলটেড ব্ৰাঞ্চ অফ দ্য প্ৰগ্ৰেম মানে এভেইলেবিলিটি অনুযায়ী তেওঁলোকক ব্ৰাঞ্চ এলট কৰা যাব কেণ্ডিডেটছ নেম উইল বি এনাউন্সড ফৰ কাউন্সেলিং এণ্ড এডমিশ্যন এজ পাৰ দ্য পাব্লিছড ৰেংকছ ইন চেল অৰ্ডাৰ ইমিডিয়েটলি আফটাৰ কাউন্সেলিং দ্য কাউন্সেলিং কৰা হৈ গ'ল চব ঠিক হৈ গ'ল তাৰপিছত পে'মেণ্ট গেটৱেৰে ষ্টুডেণ্টে কি কৰিব লাগিব ফাৰ্ষ্ট ছেমিষ্টাৰৰ বাবে নিজৰ ফিজটো দিব লাগিব এক্সপায়াৰী ডেটৰ পিছত যদি কিবা কাম কৰে তেন্তে নহ'ব তেতিয়া ছাত্ৰ চিটৰ পৰা গ'ল ফৰফিট মানে গ'ল হাতৰ পৰা তাৰপিছত যে ষ্টুডেণ্টসকলে ইউনিভাৰ্চিটি আহিব তেতিয়া তেওঁলোকে কি কৰিব লাগিব এই মাৰ্কশ্বিট পাছ চাৰ্টিফিকেট পি আৰ চি কেটেগৰী চাৰ্টিফিকেট যদি আছে মাইগ্ৰেশ্যন চাৰ্টিফিকেট এইবোৰ দিব লাগিব অ'কে কিছুমানে এনেকুৱা ভাবিব পাৰে যে আগতেচোন দিছিলোঁ আগতেও দিছিলে এতিয়াও দিব লাগিব যদি কিবা পেণ্ডিং ডকুমেণ্টছ আছিলে তেন্তে 30 নৱেম্বৰৰ আগত এইটো ইমেইলত দিব লাগিব অ'কে এইখিনি ভিডিঅ'টো ইমানলৈকে আছিল মানে কি কি নিয়ম নীতিৰ কথা কৈছে এইখিনি আমি চালোঁ আৰু কাৰ কাৰ মেৰিট লিষ্টত নাম আহিছে সেইটোও চালোঁ আৰু পুনৰবাৰ সকলোকে অভিনন্দন যিসকলৰ নাম আহিছে আৰু তেন্তে আজিৰ ভিডিঅ'টো ইমানে দিছিল পাৰ্ট টু ভিডিঅ'টো আপোনালোকে নিশ্চয় চাব এই ভিডিঅ'টোৰ পিছতে আমি পাৰ্ট টু ভিডিঅ'টো আপলোড কৰিম তেন্তে আজিলৈকে মানে ধন্যবাদ